দৃশ্য দেখি আচৰিত হ'ব আপুনি। এইবাৰ ৰোগীৰ পেটত ওলাল 62খন চামুচ। অপাৰেশ্যনৰ সময়ত চকু কপালত উঠিল চিকিৎসকৰ। ঘটনাটো উত্তৰ প্ৰদেশৰ। প্ৰায় বিভিন্ন অদ্ভুত ঘটনাৰ সাক্ষী হৈ থাকে চিকিৎসকসকল। এইবাৰ এটা চমকপ্ৰদ ঘটনাৰ সাক্ষী হৈ থাকিল উত্তৰ প্ৰদেশৰ মুজাফৰনগৰৰ চিকিৎসক। এই জিলাৰ এখন হাস্পতালত অপাৰেশ্যনৰ সময়ত ৰোগীৰ পেটৰ পৰা ওলাল 62খন চামুচ, যি দেখি চকু কপালত উঠিল চিকিৎসকৰ। চিকিৎসকে জনোৱা মতে বিজয় নামৰ ব্যক্তিজনক অপাৰেশ্যনৰ পিছত আই চি ইউত ৰখা হৈছে। ৰাকেশ খুৰানা নামৰ চিকিৎসকজনে অপাৰেশ্যন কৰিছিল আৰু তেওঁ কৈছিল সেই ৰোগীজনে এবছৰত প্ৰায় 62খন ষ্টীলৰ চামুচ খাইছিল। চিকিৎসকে সোধাত ৰোগীজনে কয় তেওঁ নিজ ইচ্ছামতে চামুচকেইখন খাইছিল। জানিব পৰা মতে দীৰ্ঘদিন ধৰি পেটৰ যন্ত্ৰণাত ভুগিছিল ব্যক্তিজন। পিছত অৱস্থা সংকটজনক হোৱাত হাস্পতালত ভৰ্তি কৰাই ৰোগীজনক। চিকিৎসকে প্ৰায় 2 ঘণ্টা ধৰি অপাৰেশ্যন কৰাৰ পিছত ৰোগীজনৰ পেটৰ পৰা উলিয়াই 62খন চামুচ। কেনেকৈ ডাঙৰ ডাঙৰ চামুচবোৰ খাব পাৰে সেয়া ভাবি চিকিৎসকসকলেও হতবাক হৈ পৰে। বিজয়ৰ পৰিয়ালে দাবী কৰা মতে নিচামুক্ত কেন্দ্ৰই যুৱকজনক জোৰ কৰি চামুচ খুৱাইছিল। বিজয় প্ৰায় এমাহ ধৰি নিচামুক্ত কেন্দ্ৰত চিকিৎসাধীন হৈ আছিল। তাৰ পিছত অৱস্থা বেয়া হোৱাত বিজয়ক হাস্পতালত ভৰ্তি কৰোৱা হয়। এতিয়ালৈকে নিচামুক্ত কেন্দ্ৰৰ পৰা পৰিয়ালৰ লোকক এই বিষয়ে একো জনোৱা হোৱা নাই। ইতিমধ্যে অপাৰেশ্যনত ওলোৱা চামুচৰ ফটো এখন সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। নিউজ ডেস্ক, নাৰদ লাইভ।